আমাৰ কাজিৰঙাত এবছৰ আমি বাটাৰফ্লাই মিট অৰ্গেনাইজ কৰা হৈছিল। তাত বিভিন্ন ঠাইৰ পৰা, যেনেকৈ ইণ্ডিয়াত বিভিন্ন এৰিয়াৰ পৰা আৰু অসমৰ বিভিন্ন এৰিয়াৰ পৰা আমাৰ এক্সপাৰ্টবিলাক আহিছিল আৰু শিকিবলৈও বহুত সাৰা ষ্টুডেণ্টছ আহিছিল। এইটো মিটৰ পিছত তেতিয়া আমি আগতে আমাৰ মনসুন জ্যোতি গগৈ বুলি একজন ৰিচাৰ্চ কৰিছিল আমাৰ কাজিৰঙা ক্ষেত্ৰত যিমান বাটাৰফ্লাই আছে সেইটো ইনভেণ্টৰি কৰিছিল। সেইটো আমি তেতিয়া ৰিফাইন কৰি পাব্লিছ কৰা হৈছিল। এইটো 446 স্পিচিছ, আমাৰ মেইনলি পানবাৰী আৰু কাজিৰঙাত মিলাই 446 স্পিচিছ ওলাইছে। তাকে 18 স্পিচিছ নতুনকৈ ইয়াত পাইছে বুলি আমাক ৰেকৰ্ড পাইছে। তো এইটো এটা ছাকচেছফুল ইভেণ্ট হৈছে। ইয়াত বিভিন্ন ষ্টুডেণ্টসকলে বাটাৰফ্লাই ক্ষেত্ৰত যিকোনো শিকিব লাগিব, তেনেকৈ বাটাৰফ্লাই এটা ইণ্ডিকেটৰ স্পিচিছ হয়। যিকোনো এৰিয়াত বাটাৰফ্লাইৰ ডাইভাৰ্চিটি বেছি আছে তাত মানে এনভাইৰনমেণ্ট ভাল থাকিলে বাটাৰফ্লাই আহিব। চ' তেনেকুৱা এটা ভাল ধৰণে শিকিবলৈ পাইছে। আমি বাটাৰফ্লাই আৰু অলপ আলোচনা কৰিব লাগিব। বাটাৰফ্লাই মতে এইটো যদি খুলিব লাগিলে বাটাৰফ্লাই প্ৰতি ছিজনত নাথাকে, বেছিকৈ যেতিয়া ঠাণ্ডা ছিজনত এইটো অলপ কমকৈ থাকে। আৰু আমাৰ এইটো পানবাৰী এলেকাত আৰু টুৰিজম ডেভেলপ কৰিবৰ কাৰণে বিভিন্ন ষ্টেপ ল'ব লাগিব, তাৰপিছতে আমি এইটো ডিচাইড কৰিব পাৰোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।